এই মুহূর্তত আসাম ডাইরেক্ট রিক্রুটমেন্টক লৈ জনাব বিচাৰিছো বিগ ব্রেকিং নিউজ সবাতোকৈ গুরুত্বপূর্ণ খবর। 21 ডিসেম্বরৰ পৰা তৃতীয় বর্গৰ স্কিল টেস্ট অনুষ্ঠিত কৰা হ'ব আৰু উত্তীর্ণ সকলোৱে দিব লাগিব এই স্কিল টেস্ট। কম্পিউটাৰ থকা নথকা সকলোৰে বাবে কম্পিউটাৰ স্কিল টেস্ট অনুষ্ঠিত কৰা হ'ব। 25 নম্বৰৰ বাবে এই স্কিল টেস্ট অনুষ্ঠিত কৰা হ'ব আৰু 21 ডিসেম্বৰৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব 29 ডিসেম্বৰলৈকে। উল্লেখ কৰা হৈছে যে গ্ৰেড থ্ৰীৰ কেটেগৰী থ্ৰীৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব 21 ডিসেম্বৰৰ পৰা 24 ডিসেম্বৰলৈ। কেটেগৰী ওৱানত 26 ডিসেম্বৰৰ পৰা 28 ডিসেম্বৰলৈকে অনুষ্ঠিত হ'ব আৰু কেটেগৰী টুৰ বাবে 29 ডিসেম্বৰ তাৰিখে অনুষ্ঠিত কৰা হ'ব কম্পিউটাৰ স্কিল টেষ্ট পৰীক্ষা। আৰু গ্ৰেড থ্ৰীৰ তিনিওটা কেটেগৰীৰ কম্পিউটাৰ স্কিল টেষ্টৰ বাবে চিলেবাছ ঘোষণা কৰা হৈছে। সেৱা অনলাইন ডট ORGৰ জৰিয়তে আপোনালোকে এই চিলেবাছ ডাউনলোড কৰিব পাৰিব। আৰু তিনিওটা কেটেগৰীতে মাইক্ৰছফ্ট ৱৰ্ড, মাইক্ৰছফ্ট এক্সেল আৰু মাইক্ৰছফ্ট পাৱাৰ পইণ্টৰ ওপৰত আপোনালোকে চাব লাগিব।